সিন্ডিকেটক লৈ এহাতে কঠোৰ ৰাজ্য চৰকাৰ আনহাতে সিন্ডিকেটত খোদ মুখ্যমন্ত্ৰীৰ কাৰ্যালয় জড়িত থকাৰ অভিযোগ জনপ্ৰতিনিধিৰ তাৰ পিছতে সংবাদমেল পাতি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ঘোষণা ৰাজ্যত এতিয়া কোনো সিন্ডিকেট চলি থকা নাই রাজ্য সরকারের মতে অসমত কটোয়ে এতিয়া কাঠ কয়লা হিলবালির কোনো ধরনের সিন্ডিকেট চলি থকা নাই কিন্তু এয়া কি মন্ত্রী মহোদয় ওই দেখুন আপনারা দেখুন মেঘালয় আর আসাম মেঘালয়ের মুখ মেঘালয় ডেইলি রাত্রে 70-80-100টা অবৈধ কয়লার গাড়ি যায় এয়া বরাক উপত্যকার কাছাড় জেলার অসম মেঘালয় সীমান্তর দৃশ্য যোৱা তিনিদিন ধৰি জিলাখনৰ মেঘালয় সীমান্তত থকা মালিদৰত অব্যাহত আছে ৰাইজৰ প্ৰতিবাদ বৰাক উপত্যকাত চলি থকা কয়লা সিন্ডিকেট বন্ধ কৰাৰ দাবীত এই প্ৰতিবাদ চলি আছে মেঘালয়ৰ পৰা বৰাক উপত্যকাৰ মাজেৰে বাংলাদেশলৈ দীৰ্ঘদিন ধৰি অব্যাহত আছে কয়লাৰ চোৰাং বেহা প্ৰতিদিনে কাছাৰ কৰিমগঞ্জৰ মাজেৰে সৰবৰাহ হৈ আছে শ শ ট্ৰাক চোৰাং কয়লা অভাৰলোড কয়লার ট্ৰাকে ধ্বংস কৰিছে বৰাকৰ বাটপথ কয়লার চোৰাং বেহাৰ বাবে চৰকাৰে হেৰুৱাইছে কোটি কোটি টকাৰ ৰাজহ কিন্তু ৰাইজৰ বাৰম্বাৰ অভিযোগৰ পিছতো নিৰ্বিকাৰ কাছাৰ কৰিমগঞ্জৰ আৰক্ষী তথা প্ৰশাসন তাৰ পিছত এইবাৰ হাতে কামে নামি পৰিল কাছাৰৰ ৰাইজ বন্ধ হইতো রাত্রে এই দেখুন কয়লার গাড়ি ওই দেখুন পুরা লাইন কয়লার গাড়ি আসাম মেঘালয় বর্ডার এটা হ্যাঁ কাছাৰৰ অসম মেঘালয় সীমান্তত জনতাই আবদ্ধ কৰিলে এখন নহয় দুখন নহয় 370খনকৈ চোৰাং কয়লা ভৰ্তি ট্ৰাক তিনিদিন ধৰি সীমান্তত অব্যাহত আছে ৰাইজৰ প্ৰতিবাদ কাছাৰত ৰাইজে বেৰিকেড দি বন্ধ কৰি ৰাখিছে কোনো নথিপত্ৰ নোহোৱাকৈ সৰবৰাহ কৰিবলৈ লোৱা চোৰাং কয়লা ভৰ্তি ট্ৰাক আৰু দিশপুৰত সংবাদমেল পাতি পৰিবহণ মন্ত্ৰীয়ে ঘোষণা কৰিছে যে ৰাজ্যত কোনো সিন্ডিকেট চলি থকা নাই মন্ত্রী মহোদয় সুধিব বিচাৰিছো ৰাজ্যত যদি সিন্ডিকেটেই চলি থকা নাই তেনেহলে কাৰ সহযোগত বৰাক উপত্যকাৰ মাজেৰে বাংলাদেশলৈ চলি আছে চোৰাং কয়লাৰ চালান পৰিবহণ মন্ত্ৰীৰ সাহস হ'বনে ৰাইজে আবদ্ধ কৰি ৰখা কয়লাৰ ট্ৰাকৰ নথিপত্ৰ পৰীক্ষা কৰিবলৈ সাহস হ'বনে ৰাইজে দেখুৱাই দিয়া কয়লা মাফিয়াক কৰায়ত্ব কৰিবলৈ নে দিশপুৰত বহি ধৃতৰাষ্ট্ৰৰ ভাওলৈ কেৱল ভাওনাৰ বচনেই মাতি থাকিব বাহাদুৰ মন্ত্ৰীসকলে।